মাথাউৰি ৰিপেয়াৰিং আহিছিলে, কিন্তু ৰিপেয়াৰিং বানপানীৰ আগত আহিছিলে। বানপানীতো আমাৰ একো ক্ষতি হোৱা নাই, আমাৰ এইখিনিত একো হোৱা নাই, তবু তাৰমানে এইখিনিত এক পাচিও মাটি পেলোৱা নাই মোৰ পদূলিৰ পৰা এইখিনিলৈকে। এইখিনি আমাৰে পদূলি, এই বঙালী মই শম্ভু চৰকাৰ, এই মোৰ পদূলিৰ পৰা এইফালে এক পাচিও মাটি পৰা নাই আজিলৈকে। কিমান টকাৰ স্কিম আছে? স্কিমটো কিমান আছে তোমালোকে বৰ্ডত চাই আছা, মই লিখা পঢ়া অলপ কম জানো। অঁ, মই যিখিনি জানো মই সেইখিনি ক'লোঁ। কোনটো পঞ্চায়ত হয় এইটো? এইটো যমুনা পঞ্চায়ত, গাঁওখনৰ নাম কাঠকটীয়া গাঁও, কাঠকটীয়া ভকতগাঁও বুলি কয়, এক নম্বৰ ৱাৰ্ড। কামটো কোনে কৰাইছে কিবা গম পায় নাই? সেইবিলাক কণ্ট্ৰেক্টাৰ ঠিকাদাৰ কোন, কোনে আহি কি বনায় মই সেইবিলাক নাজানো। মই কিবা পেটৰ কাৰণে ওলাই যাওঁ হাজিৰা কৰিবলৈ, তে মই যিখিনি জানো মই সেইখিনি কৈছোঁ আৰু। আজিলৈকে ব্লকৰ কোনো বিষয়া কৰ্মচাৰী অহা নাই? আহিলেও তাৰমানে মই নাথাকাত যদি আহিছে কিবা কৰিছে যদি মই নাজানো। মানে সঠিকভাৱে কামটো হোৱা নাই? সঠিকভাৱে কাম মানে কাম একো হোৱা নাই মোৰ, এইখিনিৰ পৰা এইখিনিলৈকে কাম হোৱা নাই মই যিটো জানো। এতিয়া কি বিচাৰে চৰকাৰ বাপা কিবা ক'ব নেকি? চৰকাৰক আকৌ কি ক'ম আৰু, কিবা আমাৰ নজনা কিবা কিবা আমাৰ মানে চৰকাৰে আঁচনি দি আছে কিন্তু ৰাইজেহে পোৱা নাই, মাজৰ পৰা আত্মসাত হৈছে। অঁ, এতিয়া আজি আপোনালোকক পাইছোঁ কাৰণে মই ক'ব পাৰিছোঁ দুখাৰ কথা, নেপালে কাক ক'লো হয়। এইটো তদন্ত হ'ব লাগে নে নাই? তদন্ত কৰিব লাগে কিন্তু সেয়া ৰাইজ নোলায়। এতিয়া দোষীকটো শাস্তি দিব লাগে যদি, সেইটো এতিয়া ধৰিব পাৰিলেহে দিম, ধৰিব নোৱাৰিলে কোনে শাস্তি ভোগ কৰিব? নিজৰ এতিয়া নিজৰ পদূলিত, অঁ সন্দেহ হয়নি, এতিয়া নিজৰ পদূলিত নিজে কুঠাৰ মাৰি আছোঁ বুলি ধৰি লৈছোঁ, আৰুনো কি কৰিম? এই এনেকুৱা এটা অঞ্চলত, এয়া কপিলি ওচৰত এনেকুৱা যদি পৰিস্থিতি হয় কোনে কাক কি ক'ব, কোনো কাক একো ক'ব লগা নাই, দুৰ্নীতি হৈছে। বাটটো লাগে, মানুহ কিমান অহা যোৱা কৰি থাকে, আমি ইমান অসুবিধাত চলি আছোঁ, বানপানী হ'লে বাটলৈ ওলাব নোৱাৰোঁ, আৰু ৰাস্তা বজাৰ সমাৰ কৰিবলৈও দিগদাৰ, পানী একঁকাল একঁকাল কয়, ঘৰ দুৱাৰ থাকিবলৈও অসুবিধা, আকৌ মাথাৰিটো গোটেই সম্পূৰ্ণ কাম নকৰিলে মাজে মাজে অলপ অলপ, বেছি হোৱা নাই, মাজে মাজে কাম কৰাই নাই, মাজে মাজেহে কাম হৈছে অলপ অলপ, তাতো বেছি পানী হ'লেতো বাঢ়ি আহিব, সেইটো গম নাপাওঁ কিমান মাটি পেলাইছে তেওঁলোকে, কিন্তু এতিয়া মানে আমাৰ বহুত অসুবিধা হৈছে, আপোনালোকে এইবাৰ বানপানী হৈছে, এইবাৰ আমি ওলাবলৈ অসুবিধা হৈছে, আমাৰ বাটটোলৈ মানে ওলাব নোৱাৰে, মানে হেৰি কাঠকটীয়া ভকত গাঁও, কাঠকটীয়া ভকত গাঁও, চৰকাৰৰ পৰা আমি বিচাৰোঁ যে মাথাউৰিটো লাগে, আমাৰ এই ৰাস্তাটো লাগে, পাৰ ঘাটৰ মানুহ পাৰ হ'বৰ কাৰণে অসুবিধা, আমাৰ ল'ৰা ছোৱালী যাবলৈ অসুবিধা হয়, বৰষুণ পৰিলেও দিগদাৰ হয় যাবলৈ, স্কুল বজাৰ সমাৰ কৰিবলৈ দিগদাৰ হয়, দুৰ্নীতি হৈছে কিয়, নহ'লেতো আমাৰতো মাথাউৰিটো দুৰ্নীতি নোহোৱা হ'লেতো আমাৰ মাথাউৰিটো হৈ গ'ল হয়, আজি দুৰ্নীতি হোৱাৰ কাৰণে আজি মাথাউৰি হোৱা নাই, আমাৰ যাবলৈ কৰিবলৈ বহুত অসুবিধা ৰাইজৰ, এতিয়া কিমান ৰাইজ এতিয়া এয়া পাৰ ঘাটত দি অহা যোৱা কৰে, তেওঁলোকৰো অসুবিধা হৈছে যাবলৈ অহা যোৱা কৰিবলৈ, পানী সোমাওঁতে ৰাইজসকল যাবই নোৱাৰে।